বহুত মানে কি ক'ম এতিয়া মই আপোনালোকৰ ওচৰত, আৰু মানে মই তেখেতক 7 জনমলৈও মই তেওঁক মানে ক্ষমা নকৰোঁ। ভাবে দেখা প্ৰত্যক্ষ কৰিছোঁ আপোনাক আচলতে মাৰধৰ কৰা, এইদৰে দীৰ্ঘদিন ধৰি অত্যাচাৰ কৰি আহিছিল নেকি? বহুত কিবা কিবি হৈছে আমাক, মানে এবাৰতো সোণাপুৰত তাৰমানে গাড়ী এখনতে জ্বলাইও দিব ধৰিছিলে। মই প্ৰতিদ্বন্দ্বী আনিম, তোৰ প্ৰতিদ্বন্দ্বী আনিম, মই বেলেগ ছোৱালী বিয়া পাতিম, হা মই বেলেগ ছোৱালী বিয়া পাতিম, এনেকৈ মানে মোক কৈছে খোল খোল কাপোৰ খোল। আৰু আগতো তাৰমানে ই মোক পিটিলে মানে পুৰা কাপোৰ কানি মানে ফালি চিৰি পেলাই। ফ্ৰক এটা পিন্ধি আছিলোঁ প্ৰাইভেট পাৰ্টত, মানে 2-3 বাৰ মানে মাৰিছে। সামাজিক মাধ্যমত এটা ভিডিঅ' ভাইৰেল হৈছিল, বিজেপি নেত্ৰী এগৰাকীয়ে সামাজিক মাধ্যমত তেওঁক স্বামীয়ে কিদৰে অত্যাচাৰ চলাইছিল সেই সম্পূৰ্ণ কথা বিৱৰি কৈছিল। আমাৰ সৈতে আছে তেওঁ, পোনপ্ৰথমে আপোনাৰ পৰিচয়টো ল'ম। হয় নমস্কাৰ, মই মৰমী মুদৈ, আচলতে মোৰ ঘৰ হোজাই জিলাৰ কাকিত। এই যে আপুনি পৰহি যে ভিডিঅ' দিছিল, আচলতে আপোনাক স্বামীয়ে অত্যাচাৰ চলাইছিল, কি হৈছিল আচলতে ঘটনাটো, সম্পূৰ্ণ ঘটনাটো ক'ব? আচলতে কি মানে কেৱল পৰহিয়ে নহয়, তেওঁ আজি আমাৰ বিয়াৰ আজি 19 বছৰ হ'ল। এই 19 বছৰত মানে মই 19টা দিনো মানে মই শান্তিৰে নাথাকা নিচিনা, তাৰমানে তেওঁ শান্তিৰে থাকিবও দিয়া নাই সঁচা কথা ক'বলৈ গ'লে। তেওঁ মানে একে শেহতীয়াটো মই যিটো মই হয় লাইভটো সেইটো কৈ আছোঁ, মই আমি দেলহি গৈছিলোঁ, দেলহিৰ পৰা অহাৰ পৰাই তেওঁ মানে কি কথাত জগৰ লাগিছে মই নাজানো, কিন্তু মুখখন মানে ফুলাই আছিলে তেওঁ, আৰু মানে ঘৰত ভাত নাখায় চাহ নাখায় এনেকুৱা কৰি আছিলে। তাৰপিছতে 3 দিনমান এনেকৈ খুব মানে তেওঁ খুব বেয়া কথা কয় ল'ৰা ছোৱালীৰ সন্মুখতে, যিকোনো কথাতে তাৰমানে মোক মাক দেউতাক ধৰিব, মানে এতিয়া মানে বেয়া কথাবিলাক মানে মোক ক'বলৈও দিগদাৰ, কিন্তু ক'ব পাৰিমনে কেনেকৈ কথাবোৰ কয়। মানে তেওঁ নটি মানে বাৰে ঘৰি বাপেৰ ঘৰৰ পৰা কি আনিছ, মানে এইটো পজিশ্যন মানে এই 19 বছৰ একচুৱেলি 13 চনৰ পৰা বেছি হৈছে, 2004 চনত আমাৰ বিয়া হৈছিলে, 13 চনৰ পৰা তেওঁ কিবাকিবি অলপমান তেওঁ অবৈধ সম্পৰ্ক মানে ওলাই পৰিছিলে, তেতিয়াৰ পৰা মানে আমাৰ মাজত জেংটো বহুত বেছি বাঢ়ি গৈছিলে। শেহতীয়াকৈ আৰু এগৰাকী মহিলাৰ লগত তেওঁ মই অডিঅ' ক্লিপ পালোঁ, পোৱাৰ পাছৰ পৰা মানে ক্ষেত্ৰত সোধা পোছা কৰিলে আপোনাক মাৰধৰ কৰে নেকি? মানে আমাৰ হয় তেতিয়াৰ পৰা মানে আৰু আমাৰ ফাকটো মানে বেছি হৈ গ'ল তাৰমানে। আৰু তেওঁ কি কৰিছে সেইদিনা মানে মই এনেকুৱা হৈছে, তেওঁ ছুটি আহিলে মানে আমি মানে ল'ৰা ছোৱালী দুটাই হওক বা মই হওক মানে ঘৰত থাকিবলৈ মানে ভয় কৰোঁ, তাৰমানে ভয় কৰি মানে এনেকুৱা ল'ৰা ছোৱালী দুটাই মোক কৈছে যে মা পাপা খং উঠি আছে, প্ৰতিদিন নতে কোনদিনা খং নাই, মানে কোনোদিন খং নাথাকা নাই, তেওঁ যিমান দিন ছুটি আহে মানে কেৱল জেঙতে যায়। তাৰপিছতে তেওঁ সিহঁতে ক'লে মা হেৰি তুমি ঘৰত নাথাকিবা, অকলে স্কুলত মানে পেৰেণ্টছ মিটিং আছে বুলি মানে ফাঁকি দিছে সিহঁতে, পাপা আজি আমাৰ পেৰেণ্টছ মিটিং আছে মা যাব লাগিব। 7:15 মোক মানে সিহঁতে লৈ যায়, মাৰধৰ কৰে নেকি তেখেতে? মাৰধৰ কৰে, ইয়াকতো সৰুৰে পৰা মানে তাক সৰু কথা এটাতে মানে অলপ কান্দিলে কৰিলে মানে তেওঁ মানে সহ্য শক্তিটো একদম নাই, তাৰমানে দলিয়াই দিয়ে তাৰমানে ইফালে। আপুনি পৰহি যিহেতু লাইভ ভিডিঅ' দিছিলে আপুনি ফেচবুকত, কি হৈছিল মানে কি কাৰণত দিবলগীয়া? পৰহি আগদিনা হৈছে একচুৱেলি, আমি লাইভটো মই কালি দিছোঁ মানে পৰহি ঘটনাটোৰ ওপৰত দিছোঁ। তেওঁ মানে পৰহিদিনা এইটো হৈছে মানে তেওঁ অত্যাচাৰত থাকিব নোৱাৰি, তাৰমানে মই অকলে থাকিলে মানে তেওঁ মোক বহুত মানে অত্যাচাৰ কৰে, সেইটো কাৰণে তাৰমানে ল'ৰা ছোৱালী দুটাই কি কৰিছে মোক 7:15 স্কুল। আমি যদি সম্ভৱ হয় দেখাম, প্ৰত্যক্ষ কৰিছোঁ আপোনাক আচলতে মাৰধৰ কৰা, এইদৰে দীৰ্ঘদিন ধৰি অত্যাচাৰ কৰি আহিছিল নেকি? বহুত কিবা কিবি হৈছে আমাক, মানে এবাৰতো সোণাপুৰত তাৰমানে গাড়ী এখনতে জ্বলাইও দিব ধৰিছিলে, এইবিলাক বহুত কিবা কিবি ঘটনা আছে আমাৰ জীৱনত। পৰহিদিনা মই তেওঁৰ ভয়তে মই 9:15 ঘৰৰ পৰা যিগৰাকী সহায়িকা বাইদেউ মোৰ ঘৰত কাম কৰিব আহে তেওঁৰ লগতে মই ওলাই গৈছোঁ, গৈ তাৰমানে দিনটো মই অফিচত কটাইছোঁ। প্ৰথম মোৰ কাপোৰ চিলোৱা বাইদেউগৰাকী তাত থাকিলোঁ, অহাৰ পিছত আপোনাক মাৰি কি কৰিছে? অহাৰ পাছত তাৰমানে 3:05 থাকোঁতে মই ঘৰ সোমাইছোঁহি, তাৰমানে ল'ৰা ছোৱালীকেইটা অহা সময়লৈ মানে মই আহিছোঁ। আৰু ছোৱালীজনীয়ে কৈছিলে মই পনীৰ খাম, যোৱাৰ আগে আগে কৈ গৈছিলে, আহি পেলাই তাৰমানে মই পনীৰটো বনাইছোঁ, বনাওঁতে মচলা চচলাখিনি ঠিক কৰি পনীৰটো বনাই আছোঁ, তেওঁ মানে মাংস বনাই থৈছিলে। তেওঁৰ কথা হ'ল কেলা মই মাংস বনাই থৈছোঁ মানে কিয় তই পনীৰ বনাবি, ছোৱালীজনীয়ে কৈছে পাপা মই খাম কৈছিলোঁ, ছোৱালীজনীয়ে তেনেকৈ কৈছে। তাৰপিছত তাৰমানে তেওঁ সেইখিনিতে বহিলে, অ' মই বনোৱা বস্তু নাখাওঁ, মানে মই বনোৱা বস্তু নাখাওঁ,
কাবালৈ পলাই নাযাওঁ কিয়, মোক ঘৰ উদংকৈ নিদিয়ক কিয়, মানে মই মই প্ৰতিদ্বন্দ্বী আনিম, তোৰ প্ৰতিদ্বন্দ্বী আনিম, মই বেলেগ ছোৱালী বিয়া পাতিম, হাঁ মই বেলেগ ছোৱালী বিয়া পাতিম, এনেকৈ মানে মোক কৈছে খোল কাপোৰ খোল, আৰু আগতো তাৰমানে ই মোক পিটিলে মানে পুৰা কাপোৰ কানি মানে ফালি চিৰি পেলাই তাৰমানে হাঁ, আৰু মাৰ ঘৰলৈ পুৰা মানে একদম কাপোৰ কানি খুলি ফালি চিৰি একদম ক'ব মাৰ ঘৰত যা, বাপেৰে কিমান টকা দিছিলে, মানে এনিটাইম নাই মানে এইটো ডাইৰেক্টলি যৌতুক বুলি নকৈ মানে তেওঁ মানে এনেকৈ মানে প্ৰত্যেকবাৰে টৰ্চাৰ কৰে। তাৰপিছত তেওঁ পাকঘৰৰ দুৱাৰমুখখনতে ৰৈ পেলাই কৈ আছে কৈ আছে, মই একদম কল মাইণ্ডত আছোঁ, গৈ পেলাই আকৌ একদম বোলা মানে একদম অসুৰ হৈ যায় মানে মানুহজন তাৰমানে। তাৰপিছত তেনেকৈ কোৱালৈ মানে মই মুখখন ঘূৰাই দিয়ালে চুলিখিনি থাপ মাৰি ধৰি তেওঁ, তাৰপৰা চুচুৰাই আনিছে, আনিলে মানে মই মুখেৰে একো শব্দই ক'ব নোৱাৰোঁ তাৰমানে, কিবা এটা ক'লে মানে নাক চাক মানে ফাটাই দিয়ে তাৰমানে এইটো টাইপ। তাৰপৰা আনিছে এই এইটো দি মাৰি আছে মাৰি আছে, চৰ ভুকু ছোৱালীজনী মানে ভৰিত ধৰিছে পাপাকৰ, পাপা এৰি দিয়া পাপা এৰি দিয়া, শেষত মানে মই চেঞ্চলেছ হৈ গ'লোঁ, হাঁ চেঞ্চলেছ হৈ গ'লোঁ, কিন্তু পানী অলপ যে মোৰ মুখত পৰিছে তেনেকুৱা মই গম পাইছোঁ তাৰমানে, হাঁ এই মানে সেই পানীখিনি ঢালি লৈ আকৌ চৰি আছে, আৰু মানে মই এনেকৈ পৰি গ'লোঁ ন, ফ্ৰক এটা পিন্ধি আছিলোঁ, প্ৰাইভেট পাৰ্টত মানে দুই তিনিবাৰ মানে মাৰিছে মোৰ, মোক এনেকুৱা লাগিছে কাৰণ মোৰ আৰম্ভ হৈছে মানে, হাঁ তাৰপিছতে মানে তেনেকৈ মাৰিছে, মাৰাৰ পিছত তাৰমানে কি কয় ছোৱালীজনীয়ে ভৰিয়া হাতে ধৰিছে, মই যেতিয়া নুঠিলোঁ তেওঁ মানে তাই কোৱা মতে ড্ৰেছিংখন ভাঙা আছিলে মানে আমাৰ, ড্ৰেছিঙৰ পৰা সৰু টুকুৰাটো আনি পেলাই তেওঁ মানে মোক এই হালাল কৰি দিম, আগতো মানে চাকু তাকু লৈয়ে মানে ইয়াত ৰাখে মানে, এই ড্ৰেছক মানে মোক ক'বলৈ মানে হেৰি লাগি গৈছে, আজি মই ল'ৰা ছোৱালীকেইটাক দেউতাকৰ মানে বিপৰীতে মই এনেকৈ আপোনালোকৰ ওচৰত ক'ব লগা হৈছে ন, এটা ফ্ৰেমৰ মাজত সদায় থাকিব বিচাৰিছিলোঁ, দুটা ল'ৰা ছোৱালী দেউতাক আৰু মাক ধৰ জানো, সেই কাৰণটোতে মই ধৰক ইমান দিন মই সহ্য কৰিছোঁ, কিমানবাৰ চেঞ্চলেছ কৰিছে, কিমান 400-500 মানুহৰ লগত মোক মানে জোৰা দিছে, তেওঁ নিজে যিখিনি কৰি আছে সেইখিনি মানে মোক থাকিবৰ কাৰণে, সেইখিনি নাইকিয়া কৰিবৰ কাৰণে তেওঁ মোক মানে এই অমানসিক অত্যাচাৰ মানে কিমান চুলি কিমান উঘালি দিছে, কিমানবাৰ মোৰ চুলি উঘালিছে, সিহঁত দুয়োটাই মানে সৰুৰে পৰা দেখি আছে, আৰু মই প্ৰতিটো সময়তে মই প্ৰতিটো সময়তে মই মোৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰ পৰা সিহঁতক যিখিনি শিকাব লাগে মই শিকাই গৈ আছোঁ, সিহঁত দুটাই জানে মই কি সিহঁত দুটাই জানে, তাৰপিছতো ধৰক মানে মোক এইখিনি কৰাৰ কাৰণে মোক মই শিকি গৈছোঁ, তেওঁক বহুতবাৰ ক্ষমা কৰিলোঁ, ডিভোৰ্চ কেছ তেওঁ জোৰ জবৰদস্তি ডিফেন্সত কৰে, এতিয়া কালি থানাৰ পৰা এৰি দিলে, নাজানো এতিয়া ক'ত আছে তেওঁ, গৈছে যে নাই, আপোনালোকৰ লগত যোগাযোগ কৰিব চেষ্টা কৰিছে নেকি এতিয়া আকৌ তেওঁ, কিন্তু তেওঁ মানে আগতে এনেকুৱা আছিলে ধৰক, এতিয়াতো তেওঁ যোগাযোগ কৰিব বিচৰা নাই, আৰু তেওঁ সেইটো কৰিবও নোৱাৰে তাৰমানে, তেওঁ যদি মানুহ হয় তেওঁ আমাৰ ওচৰলৈ কেতিয়াও আৰু উভতি নাহে তাৰমানে, আমাক যিখিনি কৰি থৈ গৈছে মোৰ চুলি গোটেইখিনি উঠাই দিলে, এতিয়া মই এনেকুৱা হৈ গৈছে ইয়াত যে ঘুচি আহিছে এইবোৰ মানে চব টোপোলা টোপোল হৈ আছে, আপোনালোকে পিঠিখন বা মোৰ যদি এতিয়া মোৰ নোৱাৰিব মানে আপোনালোকে চাব, এতিয়াও চাব নোৱাৰিব গোটেইবোৰ মানে, তেওঁ যদি কালি জোতা পিন্ধি থাকিলে মই শেষ তাৰমানে, তেওঁ চেণ্ডেল পিন্ধি আছিলে এইটো কাৰণে বাচি গৈছোঁ তাৰমানে, তেওঁ মানে এই মুহূৰ্ততে ভাল এই মুহূৰ্ততে বেয়া।